আছে, কারণ বয়স যোৱাৰ লগে লগে বহুতখিনি প্ৰব্লেমো হৈ যায়। কিছু হেল্ল' গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু এভৰি নিউ ব্লগ। আৰু বহুত দিন হ'ল ভিডিঅ' দিয়া নাই আপোনালোকে, আপোনালোকৰ কাৰণে, কাৰণ গা চাবিলাক বেয়া আছিলে, দেখিছে এতিয়াও খুব কাঁহ ধৰি আছে, সেইকাৰণে ভিডিঅ'বিলাক দিব পৰা নাছিলোঁ। আৰু আপোনালোকে খুব কমেণ্ট কৰি আছিলে, বহুত বেয়াও লাগিছে, কমেণ্টবিলাকৰ ৰিপ্লাই দিব পৰা নাই, সেইকাৰণে আজি কেইটামান ৰিপ্লাই দিওঁ বুলি ভাবিলোঁ। তো গতিকে ভিডিঅ'টো বনাইছোঁ, খুব চুটিকৈ বনাম ভিডিঅ'টো, আপোনালোকে শেষৰলৈকে চাই থাকিব। ব্লগ আৰম্ভ কৰি দিওঁ। আৰু প্ৰথমতে একেবাৰে আপোনালোকৰ প্ৰায় আহি থকা কমেণ্টটোৰ লৈছোঁ, যে কমেণ্টটোত সুধিছে যে ৰিগৰ কামবিলাক কেনেকৈ জইন কৰিব পাৰি। ইয়াৰ ওপৰত আগতেও ভিডিঅ'বিলাক বনাইছোঁ, যদি তেওঁলোকে নাই চোৱা আকৌ আজি সেই টপিকটোৰ ওপৰতে দুআষাৰমান ক'ম আপোনালোকক, তো চাই থাকিব। চাওক, আমাৰ এনেকুৱা প্ৰাইভেট ৰিগৰ কামবিলাক কি হয়, অনলাইন নোহোৱাৰ কাৰণে বহুতৰে অসুবিধা হয়, কেনেকৈ জইন কৰিম, ক'ত কি কৰিম, মানে বহুতৰে বহুত প্ৰব্লেম হয়। যিবিলাকে একেবাৰে ফ্ৰেছাৰ্ছ হয়, নতুন হয়, তেওঁলোকৰ কাৰণেতো একদম এইটো কি বুলি কয়, কি কম এতিয়া, এইটো এসোপা চাউল থাকে, তাৰ মাজত যদি এটা সোণৰ বস্তু থৈ দিয়া হয় ন, সেইটো বিচাৰিবলৈ বহুত অলপ হ'লেও দেৰি লাগে, তো তেনেকুৱা ধৰণৰ হৈ যায় মানে। তো সেইকাৰণে বহুতে টাইম লাগে, অনলাইন হ'লেতো এপ্লাই কৰি দিলে আৰু এপ্লাই কৰি মেলি জানেই আৰু বাকী প্ৰচেছবিলাক, তেনেকুৱা আজিকালি যেনেকুৱা ধৰণৰ, কাৰণ এতিয়া আমাৰ এই এতিয়া ড্ৰিলিং ৰিগৰ প্ৰাইভেটবিলাকত, প্ৰাইভেটৰ ৰিগবিলাকত মানে অনলাইনৰ প্ৰচেছটো নাই, অনলাইনৰ সুবিধাটো নাই, সেইকাৰণে বহুতখিনি অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে যিসকলে ফ্ৰেছাৰ্ছ হয়। এতিয়া আমাৰ অনলাইনৰ সুবিধা নাই বুলিতো আপোনালোকে ৰখি থাকিব নোৱাৰি, কাৰণ বয়সৰো কথা আছে, কাৰণ বয়স যোৱাৰ লগে লগে বহুতখিনি প্ৰব্লেমো হৈ যায়। কিছুমানে বহুত ITI-চাইটিআই কৰি ঘৰত বহি থাকে, সেনেকৈ ঘৰত বহি থাকিলেতো নহ'ব, অনলাইনৰ সুবিধা নাই বুলিতো বহি থাকিলে নহ'ব, সেইকাৰণে আপোনালোকে বিচাৰি যাব লাগিব। আৰু আপোনালোকৰ যদি ৰেফাৰেঞ্চৰ সুবিধাটো আছে, কোনোবা যদি চা চিনাকি আছে, তেতিয়াহ'লেতো ভাল কথা, যদিহে আপোনাৰ কোনো ধৰণৰ ৰেফাৰেঞ্চ নাথাকে, চিনাকি নাথাকে, তেতিয়াহ'লে অলপ প্ৰব্লেম হয়, হ'লেও ইমানখিনি প্ৰব্লেম নহয় ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ যদি চৰি হয়, তেতিয়াহ'লে দুলীয়াজানখন আছে, দুলীয়াজানতে বিভিন্ন ধৰণৰ প্ৰাইভেট কোম্পানীৰ অফিচবিলাক তাতেই আছে, তাত বিচাৰিলেই পাব, ইমানো ডাঙৰ এখন চিটি নহয়, টাউন নহয় যে বিচাৰি নাপাব, সুধিলে মানুহক কৈ দিব যে আমুকৰ কোম্পানীটোৰ অফিচটো ক'ত আছে, তামুক কোম্পানী, প্ৰায় মানে ওচৰ পাঁজৰ মানুহবিলাকতো জানিব, তো তেনেধৰণে আপুনি বিচাৰি যাব লাগিব, বিচাৰি গৈ তাত বায়'ডাটাবিলাক দিব লাগিব, বায়'ডাটা দিয়াৰ পাছতহে সকলোখিনি কাম হয়, বায়'ডাটা দিয়াৰ পাছতো যে আপুনি দি থৈ আহিলে কামটো লগে লগে হৈ যাব এনেকুৱা নহয়, কিছুমানে ভাবি থাকে যে এই প্ৰাইভেট কোম্পানী চাকৰি, এই বায়'ডাটাখিনি দি থৈ যাম আৰু চাকৰিটো পাই যাম, বহুতেই তেনেকুৱাকৈ ভাবি থাকে যে এই প্ৰাইভেট ৰিগৰ পোৱা কামটো একেবাৰে সহজ বুলি, কিন্তু ইমানো সহজ নহয়, তাত বায়'ডাটা দিয়াৰ পাছত আপুনি খবৰ খাতি কৰিব লাগিব যে কি হৈছে কি নাই, আপুনি দিলে আৰু এৰি দিলে এই পাম আৰু সেনেকুৱা ধৰণৰ হ'লে আপুনি সেইটো আশাই নকৰিব, কিন্তু আপুনি সুধি থাকিব লাগিব, অকণমান কষ্ট কৰিব লাগিব, তেতিয়াহে আপুনি এটা প্ৰাইভেট ৰিগত জইন কৰিব পাৰিব। আৰু এতিয়া বহুত ল'ৰাবিলাক লৈ আছে, হা বহুত ৰিগত ল'ৰাবিলাক লৈ আছে, তাত খবৰ কৰক, ল'ৰা ছোৱালীবিলাক প্ৰায় লৈয়ে আছে, এতিয়া ৰিগবিলাক আহিছে, তাতে ল'ৰাবিলাক লৈ আছে, বিচাৰিছে, ফ্ৰেছাৰ্ছ ল'ৰাও বিচাৰিছে, সেইকাৰণে আপোনালোকে সোনকালে খবৰ খাতি কৰি মেলি যোগাযোগ কৰি বায়'ডাটাবিলাক দিয়ক। তো কেনেকৈ চাকৰি পাব, তো এইটো টপিকৰ ওপৰত ক্লিয়াৰ হ'ল বুলি ভাবিছোঁ, যদি নাই হোৱা কমেণ্ট কৰিব, আকৌ ভালকৈ বুজাই দিম। আৰু এতিয়া আহোঁ নেক্সট টপিকলৈ, মানে নেক্সট কমেণ্টলৈ, নেক্সট কমেণ্টটো ছাইডত দি দিছোঁ, এইটো ছাইডতে দি দিছিলোঁ, দেখিছিলে এইটো ছাইডত দি দিছোঁ। আৰু এজনে কমেণ্ট কৰিছে যে ৰিগৰ কামৰ ৰিলেটেড ইনফৰ্মেশ্যন আৰু ইণ্টাৰভিউ পাছ কৰিবলৈ কুৱেশ্যনবিলাক ক'ত পাম বুলি এনেকৈ সুধিছে। তো এনেকুৱা ধৰণৰ কোনো ধৰণৰ অসমীয়াত এতিয়ালৈকে তেনেকুৱা ধৰণৰ চেনেল, ইউটিউব চেনেল নাই, ময়ো পোৱা নাই, গতিকে আপুনি এজ এ ফ্ৰেছাৰ্ছ হিচাপে সোমাই ক'ৰবাত ৰিগ এটাত জইন কৰিলে মানে আপুনি সেই ৰিগৰ বিষয়ে জানিব পাৰিব, বুজিব পাৰিব। আপুনি প্ৰথম সোমাই লওক, মানে সোমাওঁতে ৰস্তবত সোমালে ইমান কুৱেশ্যনবিলাক নকৰে বাৰু, আপুনি ফ্ৰেছাৰ্ছ হিচাপে সোমালে তাত সোমাই লওক, তাৰপিছত সকলোখিনি জানিব। আৰু আপুনি এনেকৈ ইনফৰ্মেশ্যনৰ ৰিগৰ ইনফৰ্মেশ্যনৰ এনেকুৱা ইউটিউবত
প্রায় মই দেখাই নাই, অসমীয়াতো নাই বাৰু, নাই বুলিয়ে কৈছো মই। তো বিচাৰিব লাগিব এইটো ওপৰত। এতিয়া আগবাহু নেক্সট আৰু অন্তিম কমেণ্টটোলৈ। অন্তিম কমেণ্টটো মানে আৰু কৈছিলোঁ আপোনালোক ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ বুলি, আমনি পাব আপোনালোকে। তেওঁ সুধিছে যে কেৱল প্ৰাইভেট ৰিগবিলাকতহে 15 দিন ডিউটি 15 দিন অফ থাকে নেকি? অঁ হয়, মই এতিয়ালৈকে শুনা মতে প্ৰায় প্ৰাইভেট ৰিগবিলাকতেই 15 দিন অফ হয়, 15 দিন অন হয়। মানে কিছুমানৰ 21 দিন অফ, 21 দিন ডিউটি হয়, 21 দিন অফ হয় প্ৰায়। মানে এতিয়া প্ৰাইভেট ৰিগবিলাকতে এই সুবিধাটো আছে, বেলেগত আছে বুলি মই এতিয়ালৈকে শুনা নাই। তো যদি আপুনি শুনিছে কমেণ্ট কৰি জনাবচোন। তো আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে বুলি ভাবিছোঁ, বেছি দীঘলীয়া নকৰোঁ। আৰু আপোনালোকে কমেণ্ট কৰি থাকিব, কমেণ্টবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰি থাকিম। মই গাটো বেয়া নাই, বেয়া হৈ আছে, সেইকাৰণে ৰিপ্লাই দিবলৈ পৰা নাই। তো লগ পাম অন্য এটা ভিডিঅ'ত। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ। জয় অসম।